মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আৰু এটা নতুন ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি ক্লাছ 7ৰ ইংৰাজীৰ এ ভিজিট টু নানিতল নামৰ চেপ্টাৰটোৰ অসমীয়া অৰ্থটো আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা। পেৰাগ্ৰাফ 1ত আছে অৰ্পিতা is spending her summer vacation with her parents in Nanital. Nanital is a popular hill station of Uttarakhand. It is one of the most best hill station in India, and it is famous for its various natural attractions. Orpita's maternal uncle, Mr. Aditya Sharma, lives there with his family. He works at the Jim Corbett National Park, so Orpita and her parents are staying at his residence. অৰ্পিতাই তাইৰ গৰমৰ বন্ধটো তাইৰ মা দেউতাৰ লগত নানিতলত কটাই আছে। নানিতল হ'ল উত্তৰাখণ্ডৰ জনপ্ৰিয় এটা পাহাৰীয়া ঠাই। এইটো ভাৰতৰ আটাইতকৈ ভাল পাহাৰীয়া ঠাইবিলাকৰ ভিতৰত পৰা এটা আৰু এইটো বিভিন্ন ধৰণৰ আকৰ্ষণীয় প্ৰাকৃতিক সৌন্দৰ্যৰ কাৰণে বিখ্যাত। অৰ্পিতাৰ মোমায়েক আদিত্য শৰ্মা তাৰ পৰিয়ালৰ সৈতে তাত বাস কৰিছিল। তেওঁ জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যানত কাম কৰিছিল আৰু সেইকাৰণে অৰ্পিতা আৰু তাইৰ মা দেউতা আদিত্য শৰ্মাৰ বাসভৱনতেই ৰখিছিল। নেক্সট পেৰাগ্ৰাফটো আছে অৰ্পিতা এক্সপ্ৰেছ হাৰ eagerness to visit the Jim Corbett National Park, so her uncle takes her with her cousins to visit the park. As they go around the park, Mr. Aditya Sharma share a lot of information about the park and Jim Corbett with them. অৰ্পিতাই জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যানত যোৱাৰ বাবে আগ্ৰহ ব্যাখ্যা কৰিছিলে। সেইকাৰণে তাইৰ মোমায়েকে তাইক আৰু তাইৰ ভতিজীক লগত লৈ পাৰ্কলৈ গৈছিল। সিহঁত যেতিয়া পাৰ্কৰ চাৰিওফালে ঘূৰি আছিল তেতিয়া মিষ্টাৰ আদিত্য শৰ্মাই সেই পাৰ্ক আৰু জিম কৰবেটৰ বিষয়ে বহুতো কথা কৈছিল। মিষ্টাৰ আদিত্য শৰ্মা অৰ্পিতা ডু ইউ নো that the Jim Corbett National Park is the oldest national park in India. It was established in 1936 as the Hilly National Park to protect the endangered Bengal tigers. The park was renamed in 1954 to 55 as the Ramganga National Park and was again renamed in 1955-56 as the Corbett National Park. This new name honors the well-known author and the naturalist Jim Corbett. মিষ্টাৰ আদিত্য শৰ্মাই কৈছে অৰ্পিতা তুমি জানানে যে জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যানটো ভাৰতৰ আটাইতকৈ পুৰণি ৰাষ্ট্ৰীয় উদ্যান। এইটো বিপন্ন ৰয়েল বেংগল টাইগাৰ ৰক্ষা কৰিবলৈ 1936 চনত হেলি ৰাষ্ট্ৰীয় উদ্যান নামেৰে মুকলি কৰা হৈছিল। 1944-45 চনত এইটোক ৰামগংগা ৰাষ্ট্ৰীয় উদ্যান নামেৰে পুনৰ নামকৰণ কৰা হয় আৰু 1955-56 চনত আৰু এবাৰ জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যান নামেৰে নামকৰণ কৰা হয়। এই নতুন নামটো এজন জনপ্ৰিয় লিখক আৰু প্ৰকৃতিপ্ৰেমী জিম কৰবেটক সন্মান জনাই ৰখা হৈছিল। অৰ্পিতা আংকল জিম কৰবেট ৱাজ এ হাণ্টাৰ ৱাজ নট হি? অৰ্পিতাই কৈ আছে মামা জিম কৰবেট এজন চিকাৰী আছিল হয়নে? মিষ্টাৰ আদিত্য শৰ্মা য়েছ ইউ আৰ ৰাইট বাট হি ইজ বেটাৰ ন'ন এজ এ কনভাৰ্চেনিষ্ট। To tell you the truth, he was a nature lover. Jim was fascinated by the forest and wildlife around his home, and at an early age, alone he spent night in the jungle in order to become familiar with the creature, their movements and habits. মিষ্টাৰ আদিত্য শৰ্মাই কৈ আছে হয় তুমি ঠিকেই কৈছা, কিন্তু তেওঁক সংৰক্ষণকাৰী হিচাপেই ভালকৈ জনা যায়। সঁচাকৈ ক'বলৈ গ'লে তেওঁ এজন প্ৰকৃতিপ্ৰেমী। তেওঁ প্ৰথম অৱস্থাৰ পৰাই তাৰ ঘৰৰ ওচৰৰ গছ গছনি আৰু বনৰীয়া জীৱ জন্তুৰ প্ৰতি মুগ্ধ হৈছিল। তেওঁ জীৱ জন্তুৰ চাল চলন আৰু অভ্যাসৰ বিষয়ে জানিবলৈ অকলে অকলে ৰাতি জংঘলত কটাইছিল। অৰ্পিতা টেল আছ এবাউট হিজ লাইফ এণ্ড হিজ ফেমিলি। অৰ্পিতাই কৈ আছে আমাক তাৰ জীৱন আৰু পৰিয়ালৰ বিষয়ে কোৱা। মিষ্টাৰ আদিত্য শৰ্মা Edward James Corbett was a better known as a Jim Corbett. Was born on 25 July 1875 in the town of Nanital. His family was a large one. Jim's father was a postmaster in Nanital. Jim lost his father when he was about 6 years old. Mr. Aditya Sharma কৈ আছে এডৱাৰ্ড জেমছ কৰবেটক জিম কৰবেট নামেৰে জনা যায়। 19
75 চনৰ 25 জুলাই তাৰিখে নানিতল চহৰত তাৰ জন্ম হৈছিল। জিম কৰবাৰ্ট ডাইড অন 19 এপ্ৰিল 1955 এট দ্য এজ অফ 79 ইন কেনিয়া। জিম কৰবাৰ্ট 1955 চনৰ 19 এপ্ৰিল তাৰিখে 79 বছৰ বয়সত কেনিয়া চহৰত তাৰ মৃত্যু হৈছিল। অৰ্পিতা, হোৱাট ডু ইউ মিন ৱেন ইউ চে দেট জিম কৰবাৰ্ট ৱাজ এ কনভাৰ্চনিষ্ট? অৰ্পিতাই কৈ আছে, আপুনি কি বুজাব বিচাৰিছে যেতিয়া আপুনি কৈছিল যে জিম কৰবাৰ্ট এজন সংৰক্ষণকাৰী? মিষ্টাৰ আদিত্য শৰ্মা, ইট ইজ ৰাদাৰ আনকমন টু ইউজ দ্য words hunter and conversionist to refer to the same person, but that exactly what Jim Corbett was. He was a man who used his hunting power for the good of mankind. Because of his close interaction with the wildlife, Jim Corbett became a good hunter and tracker. He was a conservationist because he took active part in the protection of the environment. মিষ্টাৰ আদিত্য শৰ্মাই কৈ আছে, তেওঁ এজন চিকাৰী নে সংৰক্ষণকাৰী এইটো কোৱা টান। তেওঁ এজন মানুহ যিজনে মানৱ জাতিৰ ভালৰ কাৰণে তাৰ চিকাৰ কৰাৰ ক্ষমতা ব্যৱহাৰ কৰিছিল। তেওঁ জীৱ জন্তুৰ চাল চলন ভালকৈ বুজিব পাৰিছিল কাৰণে এনেকুৱা কৰিব পাৰিছিল। গতিকে তেওঁ এজন ভাল অনুসৰণকাৰী আৰু চিকাৰী আছিল। আৰু তেওঁ এজন সংৰক্ষণকাৰী আছিল কাৰণ তেওঁ পৰিৱেশ ৰক্ষাৰ কাৰণে প্ৰত্যক্ষভাৱে অংশগ্ৰহণ কৰিছিল। অৰ্পিতা, এ গুড ট্ৰেকাৰ, হোৱাট ডাজ ইট মিন? অৰ্পিতাই কৈ আছে, এজন অনুসৰণকাৰী মানে কি? মিষ্টাৰ আদিত্য শৰ্মা, জিম কৰবাৰ্ট কুড লোকেট দ্য ৱেৰ এবাউট দ্য টাইগাৰ্ছ when he found their distinctive pack marks, so he called a good tracker. মিষ্টাৰ আদিত্য শৰ্মাই কৈ আছে, জিম কৰবাৰ্টে বাঘ এটাৰ পদচিহ্ন চাই অনুমান কৰিব পাৰিছিল যে বাঘটো কোনখিনিত থাকিব পাৰে। গতিকে তাক এজন ভাল অনুসৰণকাৰী বুলি কোৱা হয়। অৰ্পিতা, ডিড হি কিল বোথ টাইগাৰ এণ্ড লিঅ'পাৰ্ডছ? অৰ্পিতাই কৈছে, তেওঁ ৰয়েল বেংগল আৰু চিতা দুই ধৰণৰ বাঘ চিকাৰ কৰিছে নেকি? অৰ্পিতা, তেওঁ ৰয়েল বেংগল আৰু চিতা দুই ধৰণৰ বাঘ চিকাৰ কৰিছে নেকি? অৰ্পিতাই কৈ আছে, তেওঁ ৰয়েল বেংগল আৰু চিতা দুই ধৰণৰ বাঘ চিকাৰ কৰিছে নেকি? মিষ্টাৰ আদিত্য শৰ্মা, য়েছ, ইন ওৱান অফ হিজ বুক হি ৰোট এবাউট ইট he found a major difference between tiger and leopards. According to him, the tiger are the easier to track and shoot. When a tiger became a man-eater, it is loses all of fear of human beings, as human beings move about more freely during the daytime. That at night a tiger is able to attract its victim at that time. On the other hand, a leopard, even after it has killed sources of human beings, never loses its fear of man-eat. It is unwilling to face human being in daylight. It is secure its prey when they are moving about at night or by breaking into their houses at night. মিষ্টাৰ আদিত্য শৰ্মাই কৈ আছে, হয়, তেওঁ তাৰ এখন কিতাপত এই বিষয়ে লিখিছে। তেওঁ এই দুটাৰ মাজত কিছুমান পাৰ্থক্য পাইছিল। তেওঁৰ মতে বাঘ অনুসৰণ কৰি চিকাৰ কৰাটো সহজ। বাঘ যেতিয়া মানুহ খোৱা হৈ যায় তেতিয়া সেই বাঘটোৰ মানুহৰ প্ৰতি ভয় নাইকিয়া হৈ যায় আৰু সেই বাঘটো তেতিয়া আগতকৈ আৰু বেছি মুক্তভাৱে ঘূৰি থাকে। বাঘে দিনৰ সময়ত চিকাৰ কৰিব পাৰে, কিন্তু চিতাই দিন আৰু ৰাতি উভয় সময়তে আক্ৰমণ কৰিব পাৰে। অৰ্পিতা, ইজ ইট দ্য হেবিট অফ টাইগাৰ্ছ এণ্ড লিঅ'পাৰ্ডছ টু কিল হিউমেনছ এণ্ড বিকাম এ মেন ইটাৰ্ছ? অৰ্পিতাই কৈ আছে, বাঘ আৰু চিতা মানুহ খোৱা হোৱাটো সিহঁতৰ অভ্যাস নেকি? মিষ্টাৰ আদিত্য শৰ্মা, according to Corbett, humans are not the natural prey of tigers. When Corbett analyzes the carcasses of a tiger that he had shot, he noticed that they were suffering from certain diseases or earlier unhealed wounds of gunshot or parasitic quills. It is only when tigers become incapable through wounds or old age they are compelled to become man-eaters. মিষ্টাৰ আদিত্য শৰ্মাই কৈ আছে, জিম কৰবাৰ্টৰ মতে বাঘৰ প্ৰাকৃতিক চিকাৰ মানুহ নহয়। তেওঁ যেতিয়া এটা বাঘৰ মৃতদেহ অধ্যয়ন কৰিছিল যিটোক তেওঁ গুলি কৰিছিল, তাত তেওঁ পাইছিল যে বাঘটো এটা ভাল নোহোৱা বেমাৰত ভুগি আছিল কাৰণ তেওঁ ভালকৈ
কাৰণে তেওঁ ভালকৈ চিকাৰ কৰিব পৰা নাছিল। তাৰ পৰা তেওঁ বুজিব পাৰিছিল যে বাঘে যেতিয়া অন্য চিকাৰ কৰিব নোৱাৰে তেতিয়া সিহঁত মানুহ খোৱা হৈ যায়। অৰ্পিতা, দ্যাটছ ভেৰি ইণ্টাৰেষ্টিং আংকল, প্লিজ টেল আছ এবাউট কৰবাৰ্টছ হাণ্টিং এক্সপিৰিয়েঞ্চ। অৰ্পিতাই কৈছে, সেইটো বহুত ভাল লগা, অনুগ্ৰহ কৰি আমাক কৰবাৰ্টৰ চিকাৰ কৰাৰ অভিজ্ঞতাৰ বিষয়ে কোৱা। মিষ্টাৰ আদিত্য শৰ্মা, অ'কে মাই ডিয়াৰ, আই এম গোয়িং টু টেল ইউ এভৰিথিং আই নো। Corbett was often asked to kill a man-eating tigers and leopards by the government of United Province, which is now comprised to the state of Uttar Pradesh and Uttarakhand. He killed 33 man-eaters, which 19 were tigers and 14 were leopards. Between 1907 and 1938, it also included the Champua tiger, which was responsible for 436 recorded deaths, and the Punar leopard, which killed 400 people. The leopard of Rupaganga was said to be responsible for more than 126 deaths. Collecting the total from these accounts, this big cat killed more than 1200 men, women and children. মিষ্টাৰ আদিত্য শৰ্মাই কৈছে, হয় মই তোমাক সকলো কৈ আছোঁ যিমানখিনি মই জানো। তেওঁ সদায় মানুহ খোৱা বাঘ এটা মৰাৰ আগতে চৰকাৰৰ অনুমতি লৈছিল। তেওঁ 1907 চনৰ পৰা 1938 চনৰ ভিতৰত 33টা বাঘ মাৰিছিল। ইয়াৰ ভিতৰত চাম্পোৱা টাইগাৰ, পুনাৰ লিঅ'পাৰ্ড আৰু ৰুদ্ৰাপ্ৰাক। ইয়াৰ ভিতৰত বাঘ আৰু চিতাও আছে। এই ডাঙৰ মেকুৰীবোৰে সৰ্বমুঠ 1200 মানুহক হত্যা কৰিছিল। চাম্পোৱা টাইগাৰ, পুনাৰ লিঅ'পাৰ্ড অফ ৰূপৰাং, এইবিলাকৰ বিষয়ে মই এটা বেলেগ ভিডিঅ' বনাইছোঁ। সেই ভিডিঅ'টোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তোমালোকে গৈ সেই ভিডিঅ'টো চাই ল'ব পাৰা। When pursuing dangerous game, Corbett preferred to hunt alone and on foot. He often hunted with Robin, a small dog, which he wrote about in Man-Eaters of Common. The local people of villages of the specific area always helped Corbett in stalking the big cat and hunting them. যেতিয়া অনুসৰণ কৰি ভাগ মাৰিব লগা হয় তেতিয়া তেওঁ অকলে চিকাৰ কৰিবলৈ যোৱা বাছি লৈছিল। তেওঁ প্ৰায়ে তাৰ কুকুৰ ৰবিনক লগত লৈ চিকাৰ কৰিছিল আৰু এই বিষয়ে তেওঁ Man-Eaters of Common-ত লিখিছে। In hunting man-eaters, Corbett insisted on two conditions to be fulfilled by the local government. First, that reward be withdrawn so that he would not become known as bounty hunter of Indian wildlife, and second, that the other hunter be withdrawn so that he could avoid being accidentally shooted. The best way to appreciate and enjoy Corbett's adventures today it is to read his books. তেওঁ মানুহ খোৱা বাঘ বা চিতা মৰাৰ সময়ত চৰকাৰৰ পৰা দুটা চৰ্ত লৈছিল। প্ৰথম, তাৰ নামত কোনো পুৰস্কাৰ দিব নোৱাৰিব, সেইকাৰণে তাক ভাৰতৰ দয়াশীল চিকাৰী বুলিও কোৱা হয়। আৰু দ্বিতীয়, বেলেগ কোনো চিকাৰী তাৰ লগত থাকিব নোৱাৰিব, আৰু সেই কাৰণে তেওঁ নজনাকৈ গুলী কৰাৰ পৰা বাচিব পাৰিছিল। জিম কৰবেটৰ বিষয়ে জনাৰ আটাইতকৈ ভাল উপায় হ'ল তাৰ কিতাপ পঢ়া। After roaming about for 3 hours, Arpita along with her cousins and uncle returns to her uncle's residence. প্ৰায় 3 ঘণ্টা সময় পিছত সিহঁত অৰ্পিতাৰ মোমায়েকৰ বাসগৃহত উভতি আহিছিল।